মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভালে আছা। মই তোমালোকক আজি বৰগীতৰ শেষৰটো পাঠ আগবঢ়াম বুলি ভাবিছোঁ। বহুকেইটা ভিডিঅ' ইতিমধ্যে মই কৰিলোঁ বৰগীতৰ ওপৰত। বৰগীতৰ বৈশিষ্ট্য সম্পৰ্কে আজি মই তোমালোকক ক'ম। বৰগীত কাক বোলে ইতিমধ্যে তোমালোকে আভাস পাইছা। মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ ৰচনা কৰা ভক্তি ধৰ্ম প্ৰকাশক শাস্ত্ৰীয় ৰাগ সম্পন্ন যিবিলাক গীত, সেইবিলাকেই হৈছে বৰগীত। বৰগীতৰ ভাগ ছটা: লীলা, বিৰহ, বিৰক্তি, পৰমাৰ্থ, সুৰ আৰু চাতুৰী। এতিয়া আহিছোঁ বৰগীতৰ বিশেষত্ব বা বৈশিষ্ট্যলৈ। বৰগীতৰ বৈশিষ্ট্যকেইটা মাজে মাজে আহে। বৰগীতৰ বৈশিষ্ট্যকেইটা সাহিত্য সমালোচকসকলে এনেদৰে আগবঢ়াইছে। ইয়াৰে প্ৰথমটো বিশেষত্ব হৈছে বিষয়বস্তুৰ মহত্ব। যিহেতু বৰগীতৰ বিষয়বস্তু অন্য সকলো গীততকৈ পৃথক, ভক্তি ধৰ্মৰ গূঢ়াৰ্থ প্ৰকাশক এই গীতবিলাকত বিষয়বস্তু অকণমান সুকীয়া। যিহেতু বিষয় ভাগকেইটাতে মানুহে লীলা, বিৰহ, বিৰক্তি, পৰমাৰ্থ এই শব্দকেইটাতেই গম পোৱা যায় যে সংসাৰৰ প্ৰতি বিৰক্তি, সংসাৰৰ মোহমায়া ত্যাগ কৰা, শ্ৰীকৃষ্ণৰ লীলা, তাৰপাছত পৰমাৰ্থ অৰ্থাৎ পৰম ঈশ্বৰৰ সন্ধান কৰা আদি আধ্যাত্মিক জগতৰ সন্ধান এই গীতবিলাকৰ মাজেদি সাধাৰণ জনগণক দিবলৈ বিচৰা হৈছে। সেইকাৰণে ইয়াত বিষয়বস্তুৰ মহত্ব হৈছে বৰগীতৰ প্ৰথমটো বৈশিষ্ট্য। দ্বিতীয়টো বৈশিষ্ট্য হৈছে শাস্ত্ৰীয় সুৰৰ গাম্ভীৰ্য। মহাপুৰুষ দুজনাই যিবিলাক গীত লিখি গৈছিল, সেই সকলোবিলাক গীততে নিজেই ৰাগ সংযোজন কৰি থৈ গৈছিলে। সেইকাৰণে আমি পাঠ্যবৰগীতটো কৌ ৰাগৰ উল্লেখ পাইছোঁ। গতিকে বৰগীতৰ সুৰবিলাক অতি গাম্ভীৰ্যপূৰ্ণ আৰু শাস্ত্ৰীয়। সেইকাৰণে ভাৰতীয় শাস্ত্ৰীয় সংগীতেও ভাৰতীয় শাস্ত্ৰীয় সংগীতৰো অন্তৰ্ভুক্ত কৰা হৈছে বৰগীতক ইতিমধ্যে। গতিকে বৰগীতৰ দ্বিতীয় বৈশিষ্ট্য হৈছে শাস্ত্ৰীয় সুৰৰ গাম্ভীৰ্য। আধ্যাত্মিক ভাৱৰ প্ৰাধান্য বৰগীতবিলাকত, ঈশ্বৰৰ যি আধ্যাত্মিক ধাৰণা সেই সম্পৰ্কে ব্যাপক ধাৰণা দিবলৈ বিচৰা হৈছে সাধাৰণ জনগণক। গতিকে আধ্যাত্মিক ভাৱৰ প্ৰাধান্য হৈছে বৰগীতৰ দ্বিতীয়টো বৈশিষ্ট্য। বৰগীতৰ চতুৰ্থটো বৈশিষ্ট্য হৈছে প্ৰকাশৰ সংযম। গীতবিলাকত প্ৰকাশ বা কল্পনাৰ যথেষ্ট সংযম দেখা যায়। নিৰ্বাচিত সাৱলীল শব্দৰে ভক্তি ধৰ্মৰ গূঢ়াৰ্থ দাঙি ধৰিবলৈ মহাপুৰুষ দুজনাই প্ৰয়াস কৰিছে। ইয়াৰ পিছৰ বৈশিষ্ট্যটো হৈছে ব্ৰজাৱলী ভাষাৰ প্ৰয়োগ বৰগীতত। তোমালোকক ইতিমধ্যে জনাইছোঁ যে ব্ৰজাৱলী ভাষাৰ প্ৰয়োগহে বৰগীতত কৰা হৈছিলে। ব্ৰজাৱলী হৈছে এটা কৃত্ৰিম সাহিত্যিক ভাষা। অসমীয়া আৰু মৈথিলী ভাষাৰ সংমিশ্ৰণত এই ভাষাৰ সৃষ্টি হৈছিলে আৰু সমগ্ৰ ভাৰততে বৈষ্ণৱ যি সাহিত্য, সেই সাহিত্য ব্ৰজাৱলী ভাষাতেই ৰচনা হৈছিলে। ইয়াৰ পিছত মই তোমালোকক ব্যাখ্যা সম্পৰ্কে দুটামান কথা ক'বলৈ বিচাৰিছোঁ। যিহেতু ব্যাখ্যা লিখোঁতে তোমালোকৰ বহু ছাত্ৰ ছাত্ৰীয়ে কিছুমান ভুল কৰা দেখা যায়। যেনে প্ৰথমতে মাধৱদেৱৰ বৰগীতটিৰ পৰাই আমি এটা উদাহৰণ লওঁ। ইয়াতে ত্ৰিজগতৰ প্ৰতি ভকতি মিলিল মুৰুষ মাধৱে বোলে এই ব্যাখ্যা হাৰি যদি ব্যাখ্যা কৰিবলৈ দিয়ে, তেতিয়াহ'লে তোমালোকে প্ৰথমতে ব্যাখ্যা কবিতা ফাঁকি কোন কবিতাৰ পৰা তুলি দিয়া হৈছে, ইয়াৰ কবি কোন আৰু ব্যাখ্যাৰ কবিতা ফাঁকি কি উদ্দেশ্যত কবিতা ফাঁকিত উপস্থাপন কৰা হৈছে সেই কথাখিনি বৰ্ণনা কৰি তাৰপাছত তোমালোকে মূল ব্যাখ্যা দাঙি ধৰিবা। সেই কবিতা অংশৰ তাৎপৰ্য দাঙি ধৰি শেষত নিজস্ব এটা সৰু মন্তব্য দাঙি ধৰি ব্যাখ্যাটো শেষ কৰিব লাগে। এনেদৰে ব্যাখ্যা লিখিলে ব্যাখ্যা উত্তম হয় আৰু ব্যাখ্যা বহুত দীঘলীয়া কৰিব নালাগে। যিহেতু ব্যাখ্যাত মাত্ৰ 4 নম্বৰ বা 5 নম্বৰহে দিয়া থাকে, তোমালোকে অযথা দীঘলীয়া কৰি সময় পৰীক্ষাত সময় ব্যয় নকৰিবা। ইয়াৰ পিছত মই দুটামান প্ৰশ্ন আৰু তোমালোকক মই দিম ইয়াৰ পিছৰ অংশটোত। আজি এই সৰু ভিডিঅ'টোত বৰগীতৰ আৰু দুটামান প্ৰশ্ন মই তোমালোকক দিলোঁ। তোমালোকে সেইকেইটা ভিডিঅ'টো পজ কৰি লৈ পেলাই লিখি ল'বা। আশা কৰোঁ এই ভিডিঅ'কেইটা তোমালোকৰ কামত আহিব। এইখিনিতে মই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।